নমস্কার, ডিজিটেল লেসন টোপেনৰ চেনেল দুটা নতুন ভিডিঅ'লৈ আপোনাক বহুত বহুত স্বাগতম। আজি এইটো ভিডিঅ'ত মই আপোনালোকক নেশ্যনেল স্কলাৰশ্বিপৰ কাৰণে কেনেকৈ আপোনালোকে এপ্লাই কৰিব লাগিব অনলাইনত, সেইটো প্ৰক্ৰিয়াৰ বিষয়ে আপোনালোকক দেখুৱাম। গতিকে আপোনালোকে স্কলাৰশ্বিপটোত প্ৰি মেট্ৰিক পষ্ট মেট্ৰিক দুয়োটা আছে, গতিকে আপোনালোকে যিটোতে এপ্লাই কৰিব বিচাৰে কৰিব পাৰে। গতিকে ভিডিঅ'টো চোৱাৰ পাছত আপোনালোকে গম পাব যে ৰেজিষ্টাৰ কেনেকৈ কৰিব লাগে, কেনেকৈ ফৰ্ম ফিল আপ কৰিব লাগে, কি কি আপোনালোকে ফিল কৰিব লাগিব, সকলোখিনি কথা আপোনালোকে এই ভিডিঅ'টোত গম পাই যাব। গতিকে ভিডিঅ'টো সম্পূৰ্ণৰূপে প্ৰথম পৰা শেষলৈকে চাব। কিনাৰত যোনটো ৰঙা ছাবস্ক্ৰাইব বাটন আছে সেইটো প্ৰেছ কৰি ল'ব, আৰু লগতে কিনাৰত থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব, যাতে আমি দিয়া ভিডিঅ'বিলাকৰ আপডেটসমূহ আপুনি সময়ে সময়ে পাই থাকে। এতিয়া আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। গতিকে আপোনালোকে পৰ্টেলটোত আহিবৰ কাৰণে মই ডেছক্ৰিপশ্যনত এটা লিংক দি থোৱা আছে, আপোনালোকে সেই লিংকটোত ক্লিক কৰিব। আৰু লিংকটোত ক্লিক কৰাৰ পিছত আপুনি মোৰ যিটো ৱেবছাইট আছে আমাৰ চেনেলৰ, সেই ৱেবছাইটটোত যাব। যোৱাৰ পাছত আপোনালোকে তাত এটা লিংক পাব অফিচিয়েল লিংক বুলি, আপোনালোকে সেই লিংকটোত ক্লিক কৰাৰ লগে লগে আপুনি এই ৱেবছাইটটোত আহি যাব। অহাৰ লগে লগে আপুনি ইয়াত চাব পাৰে একাডেমিক ইয়াৰ 2022-2023 গাইডলাইনছ ফৰ ৰেজিষ্ট্ৰেশ্যন অন নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল এনেকৈ বুলি ওলাব। তাৰপৰা আপুনি ইয়াত বহুতখিনি ইনষ্ট্ৰাকশ্যন পাব, আপুনি এইখিনি পঢ়ি ল'ব পাৰে। পঢ়ি লোৱাৰ পিছত আপুনি তললৈ আহিব, তললৈ আহি আপুনি ইয়াত চাব পাৰে এইকেইটা আপোনাৰ আনটিক হৈ থাকিব, এনেকৈ আপোনাৰ হৈ থাকিব। আপুনি এইকেইটা টিক মাৰি ল'ব, টিক মাৰি কণ্টিনিউ অপশ্যনটোত ক্লিক কৰি দিব। কণ্টিনিউ অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে এই ফৰ্মখন ওলাই যাব, এনেকৈ ফ্ৰেছ ৰেজিষ্ট্ৰেশ্যন ফৰ একাডেমিক ইয়াৰ 2022-2023। ইয়াত আপুনি প্ৰথমে আপোনাৰ যিটো ষ্টেট আছে চিলেক্ট কৰি ল'ব, তারপর আপনার স্কলারশিপ ক্যাটেগরিটো সিলেক্ট করে লব, যেহেতু আপনি এটা প্রি মেট্রিকর কারণে এপ্লাই করবেন, সেখানে প্রি মেট্রিকটা সিলেক্ট করে লব। যদি পোস্ট মেট্রিক বা টপ ক্লাস বা এম সি এম কারণে করে তাহলে তলত করব, ঠিক আছে। এটা প্রি মেট্রিকটা করে লব, তারপর আপনার স্টুডেন্টর নামটো দিব, তারপর স্কিম টাইপটো দিব আপনি স্কলারশিপ স্কিম, তারপর আপনি ডেট অফ বার্থটো দিব লাগবে আপনার, তারপর আপনার জেন্ডারটো সিলেক্ট করব। ডেট অফ বার্থটো আপনার এডমিট কার্ডটোত যেনেকে থাকে তেনেকে আপনি দিলে ভাল হব। তারপর জেন্ডারটো আপনি সিলেক্ট করব, মেল নে ফিমেল। মোবাইল নম্বৰটো আপোনাৰ দিব, আপোনাৰ দেউতাৰ ভাগৰ দিলেও হ'ব, ঠিক আছে, বা আপোনাৰ মা ভাগৰ দিলেও হ'ব। ইমেইল আইডি যদি আছে দিব পাৰে, যদি নাই দিব নালাগে। আপুনি ইয়াত দেখিছে এটা ষ্টাৰ অপশ্যন দেখিছে, এনেকৈ মাৰ্ক এটা দেখিছে, ষ্টাৰ মাৰ্কটো য'ত য'ত পাব আপুনি সেই বস্তুটো ফিল কৰাটো মেণ্ডেটৰী, যিহেতু ইমেইল আইডিত কোনো ষ্টাৰ মাৰ্ক নাই, সেইকাৰণে ফিল কৰাটো মেণ্ডেটৰী নহয়। তাৰপৰা আপোনাৰ যিটো বেংক একাউণ্ট আছে, বেংক একাউণ্টৰ আই এফ এছ চি কোডটো আপুনি ইয়াত দিব লাগিব। তাৰপৰা আপোনাৰ আই এফ এছ চি কোডটো যিটো ইয়াত দিব, আকৌ এবাৰ ইয়াত আপুনি টাইপ কৰি দিব। তাৰপৰা বেংক একাউণ্টৰ নাম্বাৰটো ইয়াত দি দিব আপুনি, বেংক একাউণ্ট নাম্বাৰ দিয়াৰ পিছত আপুনি আকৌ বেংক একাউণ্টৰ নাম্বাৰটো এইফালে দিব লাগিব, মানে দুবাৰ দুবাৰ আপুনি টাইপ কৰিব লাগিব আই এফ এছ চি কোডটো আৰু বেংক একাউণ্ট নাম্বাৰটো। তাৰপৰা আইডেণ্টিফিকেশ্যন ডিটেইলছত আপুনি ইয়াত তিনিটা অপশ্যন পাব, আধাৰ, আধাৰ এনৰলমেণ্ট আই ডি বা বেংক একাউণ্ট। আপুনি আধাৰো চিলেক্ট কৰিব পাৰে, যদি আধাৰ চিলেক্ট কৰে তেতিয়াহ'লে আপুনি, এতিয়া মই যিহেতু বাৰ্থ ডেট অফ বাৰ্থটো চিলেক্ট কৰা নাই, সেইকাৰণে আধাৰটো চিলেক্ট কৰিব পৰা নাই। তাৰপৰা আপুনি কেপচা কোডটো ফিল কৰিব, এইখিনি বস্তু যেতিয়া ফিল কৰি ল'ব আপুনি, ফিল কৰি আধাৰ কাৰ্ডটো চিলেক্ট কৰিব লাগিব। মই এতিয়া আপুনি প্ৰথমে এইখিনি বস্তু এতিয়া ফিল কৰি লওঁ। তাৰপৰা আপুনি ওপৰৰ বস্তু যেতিয়া সকলোখিনি আপুনি ফিল কৰি ল'ব, ফিল কৰি লোৱাৰ পিছত যদি আপুনি আধাৰ অপশ্যনটো ক্লিক কৰিব, তেতিয়া আপোনাৰ ইয়াত আধাৰ কাৰ্ডৰ যিটো নম্বৰ আছে, আপোনাক ইয়াত আধাৰ কাৰ্ডৰ নম্বৰটো দিবলৈ ক'ব। গতিকে আপুনি আপোনাৰ আধাৰ কাৰ্ডৰ নম্বৰটো ইয়াত দি ল'ব। আপুনি যেতিয়া ইয়াত আধাৰ কাৰ্ডৰ নম্বৰটো দিব, ইয়াত এটা অপশ্যন ল'ব, প্লিজ চেক আধাৰ ইজ লিংক উইথ ইয়ৰ একাউণ্ট। আপোনাৰ আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্টটো লিংক আছে নে নাই সেইটো আপুনি চেক কৰি ল'ব, কাৰণ আমি গম পাওঁ যে চৰকাৰৰ ফালৰ কিবা চৰকাৰৰ ফালৰ পৰা কিবা এটা পইচা পাবলৈ হ'লে আপোনালোকৰ আধাৰ কাৰ্ডটো বেংক একাউণ্টৰ লগত লিংক থাকিব লাগিব। গতিকে আপুনি এইটো ইয়াত চেক কৰি ল'ব পাৰিব। ইয়াত ক্লিক কৰি যদি আপুনি দিয়ে, লিখি অপশ্যনটো ক্লিক কৰিলে আপোনাক আধাৰ কাৰ্ডৰ যিটো ৱেবছাইট আছে তালৈ লৈ যাব। আপুনি ইয়াত আধাৰ কাৰ্ডৰ নম্বৰটো দি কেপচা কোডটো ফিল কৰি চেণ্ড অ'টিপি অপশ্যনটো ক্লিক কৰাৰ পিছত এটা অ'টিপি আহিব। তাৰপৰা আপুনি চেক কৰিব পাৰিব যে আপোনাৰ আধাৰ কাৰ্ডটো কোনটো বেংক একাউণ্টৰ লগত লিংক আছে, ঠিক আছে। গতিকে আপুনি তেনেকৈ চেক কৰিব পাৰিব। যদি আপুনি চেক, যদি আপোনাৰ লিংক হৈ থাকে, তেতিয়া আপুনি বাকী প্ৰচেছখিনি কৰিব। আপোনাৰ যিটো কেপচা কোড ইয়াত দি থোৱা আছে, আপুনি কেপচা কোডটো ইয়াত ফিল কৰিব লাগিব। এতিয়া মই কেপচা কোডটো ইয়াত ফিল কৰি লোৱাৰ পিছত আপুনি আটাইকেইটা টিক এনেকৈ মাৰি দিব, আপুনি এইকেইটা বস্তু পঢ়ি ল'ব। তাৰপৰা ৰেজিষ্টাৰ অপশ্যনটোত আপুনি চিম্পলি ক্লিক কৰি দিব। ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ এনেকৈ ষ্টুডেণ্ট এপ্লিকেশ্যন আই ডি বুলি এটা অপশ্যন, আপোনাৰ নম্বৰ আহি যাব, এই নম্বৰটো আপুনি চিলেক্ট কৰি ল'ব, বা আপুনি এইটো ফটো মাৰি ল'ব পাৰে, ঠিক আছে। গতিকে মই এতিয়া এইটো কপি কৰি লওঁ। কপি কৰি আপুনি যদি কম্পিউটাৰত কৰি আছে বা আপুনি বেলেগত ক'ৰবাত কৰি আছে, তেতিয়াহ'লে আপুনি এইটো পেষ্ট কৰি থ'ব পাৰে ক'ৰবাত, মোবাইলতো যদি কৰিছে আপুনি হোৱাটছআপত বা আপোনাৰ মেছেজতো ক'ৰবাত আপুনি এইটো পেষ্ট কৰি ল'ব, বা স্ক্ৰীনশ্বটটা মাৰি ল'ব। তাৰপৰা আপুনি চিম্পলি কণ্টিনিউ অপশ্যনটোত ক্লিক কৰি দিব। কণ্টিনিউ অপশ্যনটোত ক্লিক কৰি পাছত আপুনি যেতিয়া কণ্টিনিউ কৰিব, তাৰপাছত আপোনাক এনেকৈ লগ ইন পেজটোলৈ লৈ অনা হ'ব। আপুনি যিটো এপ্লিকেশ্যন আই ডি কপি কৰিছিলে, সেই এপ্লিকেশ্যন আই ডিটো আপুনি ইয়াত দি ল'ব লাগিব। এপ্লিকেশ্যন আই ডিটো দি লোৱাৰ পিছত ইয়াত পাছৱৰ্ড যিটো আছে, সেইটো আপোনাৰ যিটো ডেট অফ বাৰ্থ আছিলে, আপুনি ডেট অফ বাৰ্থটো ফিল কৰিব লাগিব। যেনেকৈ আপুনি ফিল কৰিছিলে, প্ৰথমে ডেট দিব, তাৰপৰা স্লেচডাল দিব, তাৰপৰা আপোনাৰ মন্থটো দিব, তাৰপৰা স্লেচ দিব, তাৰপৰা আপুনি আপোনাৰ ইয়াৰটো দিব। তাৰপৰা যিটো কেপচা কোড দিছে, আপুনি কেপচা কোডটো ফিল কৰিব। ইয়াত আপুনি কেপচা কোডটো ধৰিব নোৱাৰিলে, এই অপশ্যনটো দেখিছে ইয়াত, আপোনাৰ এইটো ক্লিক কৰিলে আপোনাৰ কেপচা কোডটো নতুন হৈ আহি যাব। গতিকে তাৰপৰা আপুনি ইয়াত কেপচা কোডটো ফিল কৰি ল'ব লাগিব। এতিয়া মই কেপচা কোডটো ইয়াত ফিল কৰি লওঁ। ফিল কৰাৰ পিছত আপুনি লগ ইন অপশ্যনটোত চিম্পলি ক্লিক কৰি দিব। লগ ইন অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ যিটো মোবাইল আছে, মোবাইললৈ এটা অ' টি পি যাব। আপুনি যিটো ফোন নম্বৰ দিছিলে, সেই ফোন নম্বৰটোলৈ এটা অ' টি পি প্ৰেৰণ কৰা হ'ব। আপুনি সেই অ' টি পিটো ইয়াত ফিল কৰি ল'ব লাগিব।
ক্লিক কৰাৰ পিছত কনফার্ম ওটিপি অপশনটো আপুনি সিম্পলি ক্লিক কৰি দিব তাৰপৰা আপোনাক এটা নতুন পাসওয়ার্ড ক্রিয়েট কৰিব লাগিব আপুনি পাসওয়ার্ডটো ক্রিয়েট কৰোতে কেমন বস্তু মনত ৰাখিব লাগিব আপোনাৰ পাসওয়ার্ডটো 8টা ক্যারেক্টাৰ লং হ'ব লাগিব লগতে আপোনাৰ তাত এটা স্মল লেটাৰ আৰু এটা ক্যাপিটেল লেটাৰ থাকিব লাগিব আৰু লগতে আপোনাৰ তাত 0 পা 9 ভিতৰত আপোনাৰ কোনবা এটা সংখ্যা থাকিব লাগিব লগতে আপোনাৰ এটা স্পেশাল ক্যারেক্টাৰ থাকিব লাগিব যেনে আপোনাৰ হ্যাশট্যাগ বা ষ্টাৰ বা স্ল্যাশ বা আপোনাৰ ধৰি লওক @ এনেকৈ থাকিব লাগিব এতিয়া মই পাসওয়ার্ডটো ইয়াত বনাই লওঁ তাৰপৰা আপুনি যেতিয়া পাসওয়ার্ডটো বনাই ল'ব চাবা সাবমিট অপশ্যনটো আপুনি সিম্পলি ক্লিক কৰি দিব সাবমিট অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ এনেকৈ এখন ফৰ্ম আহি যাব ফৰ্মখনত আপোনাৰ এপ্লিকেশ্যন আইডিটো ইয়াত লিখা থাকিব তাৰপৰা তললৈ আপুনি যদি যায় তেতিয়াহ'লে আপোনাৰ এনেকৈ ওলাই থাকিব এপ্লিকেশ্যন ভেৰিফাইড বাই স্কিল স্কুল ইনষ্টিটিউট কলেজ এইটো ন' হৈ আছে কাৰণ এতিয়ালৈকে ভেৰিফাইড হোৱা নাই এপ্লিকেশ্যন ফাউণ্ড ডুপ্লিকেট বাই ছিষ্টেম ন' কাৰণ এতিয়ালৈ কোনো আপোনাৰ খেলিমেলি হোৱা নাই তাৰপৰা এইখিনি বস্তু আপোনাৰ ন' হৈ আছে কাৰণ এইখিনি প্ৰচেছ হোৱা নাই ঠিক আছে তাৰপৰা আপুনি চিম্পলি কি কৰিব ইয়াত এপ্লিকেশ্যন ফৰ্ম অপশ্যনটো দেখিছে ইয়াত আপুনি চিম্পলি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ এখন ফৰ্ম আহি যাব এই ফৰ্মখনত কি হ'ব আপুনি যিখিনি বস্তু আগতে ফিল কৰিলে যেনে ডেট অফ বাৰ্থ নাম ষ্টেট এইখিনি বস্তু আহি যাব আপোনাৰ অট'মেটিকলি ফোন নম্বৰ পৰ্যন্ত আহি যাব এতিয়া মই এইকাৰণে ব্লাৰ কৰি দিছোঁ কাৰণ এইখিনি ডিটেইলছ যদি মই আপোনাক দেখুৱাই দিওঁ তেতিয়াহ'লে কি হ'ব ইউটিউবে মোক ডাইৰেক্টলি চেনেলটোত প্ৰব্লেম দিব পাৰে ইউটিউবে বা চেনেলটো ষ্ট্ৰাইকো দি দিব পাৰে ইউটিউবে কাৰণ ইউটিউবত কেতিয়াও আমি কোনো ধৰণৰ পাৰ্চনেল ইনফৰ্মেশ্যন মোবাইল নম্বৰ আধাৰ কাৰ্ডৰ নম্বৰ এইবিলাক বস্তু দেখুৱাই এলাও নাই ঠিক আছে গতিকে বহুতে কমেণ্ট কৰিব যে ভিডিঅ' বনাইছে যেতিয়া সম্পূৰ্ণ কেলে নাই দেখুৱাক সেইকাৰণে আপোনালোক কৈ দিছোঁ আগতে এতিয়া ইয়াত আপুনি কি কি বস্তু ফিল কৰিব লাগিব মই কৈ দিছোঁ আপুনি ইয়াত ফাদাৰ্ছ নেম মাদাৰ্ছ নেম এনুৱেল ইনকাম কিমান আপোনাৰ এইখিনি বস্তু ফিল কৰিব লাগিব তাৰপৰা আপোনাৰ ইমেইল আইডি যদি আছে দিব পাৰে ডে স্কলাৰ আপুনি দিব পাৰিব ইয়াত আপোনাৰ ইয়াত ডে স্কলাৰ বা হোষ্টেলাৰ আপুনি কোনটো হয় তেতিয়াহ'লে দিব লাগিব ডে স্কলাৰ চিলেক্ট কৰিব তাৰপৰা আপোনাৰ চুজ ইয়'ৰ অপশ্যনটোত আহি তাৰপৰা আপুনি ইয়াত এটা অপশ্যন পাব চুজ ইয়'ৰ অপশ্যন একাডেমিক ডিটেইলছত চুজ ইয়'ৰ অপশ্যনটো দেখিছে ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপুনি প্ৰথমে আপোনাৰ ষ্টেট চিলেক্ট কৰি ল'ব তাৰপৰা আপোনাৰ ইনষ্টিটিউটটো চিলেক্ট কৰিবলৈ হ'লে আপুনি প্ৰথমে ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি ল'ব ডিষ্ট্ৰিক্টটো চিলেক্ট কৰাৰ পিছত এটা অপশ্যন পাব গেট ইনষ্টিটিউট লিষ্ট এই অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ডিষ্ট্ৰিক্টত যিমানবিলাক স্কুল আছে সেইবিলাক ওলাই যাব যদি আপোনাৰ স্কুলখন নোলায় তেতিয়া আপুনি চিম্পলি ইয়াত এটা অপশ্যন পাব এই অপশ্যনটোত আপুনি আপোনাৰ স্কুলখনৰ নামটো চাৰ্চ কৰি দিব চাৰ্চ কৰি দিয়াৰ পিছত আপোনাৰ এনেকৈ ওলাই যাব ওলাই গ'লে আপুনি টিক মাৰিব টিক মাৰি আপুনি চিলেক্ট অপশ্যনটো ক্লিক কৰিব তাৰপৰা আপোনাৰ স্কুলখন চিলেক্ট হৈ যাব তাৰপৰা আপুনি আপোনাৰ এডমিশ্যন এনৰলমেণ্ট ৰেজিষ্ট্ৰেশ্যন নং এইটো যদি আপোনাৰ আছে দিব পাৰে নাই যদি নালাগে দিবলৈ কাৰণ আপোনাৰ স্কুলবিলাকত আমাৰ কোনো এনৰলমেণ্ট বা ৰেজিষ্ট্ৰেশ্যন নং এইবিলাক দিয়া নহয় বাৰু যদি আপোনাৰ ডি চাৰ্টিফিকেট দিব পাৰে তাৰপৰা এডমিশ্যন ইয়াৰ আপুনি এতিয়া 2022 দিব লাগিব তাৰপৰা ৰোল নম্বৰটো আপোনাৰ দি দিব এইকেইটা মেণ্ডেটৰী নহয় কিন্তু দি দিলে ভাল আপোনাৰ যদি দি দিয়ে ছেকশ্যন যদি আপোনাৰ স্কুলত আছে তেতিয়াহ'লে ছেকশ্যন দি দিব আপুনি এনে বি তাৰপৰা আপোনাৰ প্ৰেজেণ্ট ক্লাছ কোৰ্চ আপুনি কোনটো ক্লাছত পঢ়ি আছে আপুনি সেইটো দি দিব আপোনাৰ এইটো প্ৰি মেট্ৰিক যিহেতু সেইকাৰণে ওৱানৰ পৰা আপুনি টেনৰ ভিতৰত হ'ব লাগিব তাতকৈ ওপৰত হ'লে প্ৰি মেট্ৰিকৰ কাৰণে নোৱাৰে আপুনি যেতিয়া এইটো ছিলেক্ট কৰি ল'ব তাৰপৰা ডেট অফ বাৰ্থটো আপুনি ইয়াত দিব লাগিব আপোনাৰ যিটো ডেট অফ বাৰ্থ হয় সেইটো আপুনি ইয়াত ছিলেক্ট কৰি ল'ব নাম্বাৰটো ছিলেক্ট কৰাৰ পিছত আপোনাৰ মোড অফ ষ্টাডিত আপুনি চাব ইয়াত ৰেগুলাৰ ফুল টাইম আপুনি অপশ্যনটো ক্লিক কৰিব তাৰপৰা আপুনি যিহেতু ইয়াত মই এতিয়া ক্লাছ 8 দিছিলোঁ সেইকাৰণে অট'মেটিকলি লাষ্ট এক্সামিনেশ্যন পাছ ক্লাছ 7 আহি গ'ল তাৰপৰা প্ৰিভিয়াছ পাছিং ইয়াৰ আপুনি দিব লাগিব সেইটো আপোনাৰ যিহেতু তাৰপৰা ইয়াত আপুনি প্ৰিভিয়াছ পাছিং ইয়াৰটো দিব লাগিব তাৰপৰা আপোনাৰ প্ৰিভিয়াছ ক্লাছত আপুনি কিমান পাইছিলে পাৰ্চেণ্টেজ সেইকেইটা দিব লাগিব ইয়াৰ পাছত আপুনি ইয়াত দেখিছে কম্পিটিটিভ এক্সাম কোৱালিফাইড আপুনি কিবা যদি এক্সাম কোৱালিফাইড কৰিছিলে তেতিয়াহ'লে দিব পাৰে যদি নাই কৰা আপুনি এইখিনি একো ফিল কৰিব নালাগে এইখিনি এনেকৈ এৰি দিব তাৰপৰা আপুনি এইকেইটা বস্তু ছিলেক্ট কৰিব লাগিব গাৰ্জেন নেম আপুনি ডিজেবল নে যদি ডিজেবল হয় য়েছ দিব যদি ন' হয় ন' দিব ঠিক আছে আপোনাৰ ন' হৈয়ে থাকিব দিব নালাগে আপুনি যদি হয় ডিজেবল তেতিয়াহ'লে য়েছ দি দিব য়েছ দি দিয়াৰ লগে লগে আপোনাৰ এইটো য়েছ হৈ যাব এনেকৈ তাৰপৰা যদি ন' হয় আপোনাৰ ন'য়ে থাকিব দিব টাইপ অফ ডিজেবিলিটো আপুনি চিলেক্ট কৰিব লাগিব যদি আপুনি য়েছ দিয়ে আৰু লগতে কিমান পাৰ্চেণ্ট আপুনি ডিজেবল সেইটো চিলেক্ট কৰিব লাগিব যদি আপুনি ডিজেবল নহয় চিম্পলি গাৰ্জেনৰ নামটো দি দিব মেৰিটেল ষ্টেটাছটো চিলেক্ট কৰিব আপুনি আপুনি বিবাহ মানে এতিয়া মেৰিটেল ষ্টেটাছটো আপুনি চিলেক্ট কৰিব তাৰপৰা আপোনাৰ পেৰেণ্টছ প্ৰফেশ্যনটো আপুনি দিব লাগিব যে আপোনাৰ গাৰ্জেনে কি কৰে সেইটো আপুনি ইয়াত দিব লাগিব ঠিক আছে আপোনাৰ ইয়াত যিটো পৰে সেইটো ইয়াত দি দিব আপুনি যোনটো বিভাগত আপোনাৰ পৰে যদি ইয়াত আপোনাৰ বিভাগটো নাই তেতিয়াহ'লে আদাৰ্ছ অপশ্যনটো চিম্পলি ক্লিক কৰি দিব আৰ এফ এছ চি কোডৰ বেংক একাউণ্টৰ নাম্বাৰটো অট'মেটিকলি তাৰপৰা আপুনি ইয়াত আহি যাব তাৰপৰা আপুনি ছেভ এণ্ড কণ্টিনিউ অপশ্যনটো ক্লিক কৰিব লগতে আপোনাক মই এটা কথা কৈ থওঁ যে মই আপোনাক যিহেতু প্ৰথম যেতিয়া ফৰ্মখন ফিল আপ কৰি আছিলোঁ প্ৰথম যেতিয়া ৰেজিষ্ট্ৰেশ্যনত তেতিয়া মই কৈছিলোঁ যে ইমেইল আইডি যদি আপোনাৰ নাই নিদিব পাৰে কিন্তু ইমেইল আইডিটো আপুনি পাৰিলে ঘৰৰ কাৰোবাৰ ইমেইল আইডি আছে যদি দি দিব নহ'বা আপুনি নিজে বনাই হ'লেও ইমেইল আইডি এটা দি দিব কাৰণ ইমেইল আইডি দিলে কি হ'ব আপোনাৰ বস্তুখিনি ইমেইলত আহি থাকিব কিবা আপোনাৰ মোবাইল বেয়া হৈ গ'লে বা চিমটো কিবা খেলিমেলি হ'লে ইমেইলত বস্তুখিনি থাকি যাব তেতিয়া আপোনাৰ কোনো প্ৰব্লেম লগতে মই আপোনাক ইয়াত এটা বস্তু ভুলকৈ ক'লোঁ যে আপোনাক ইয়াত যোনটো মই ডেট অফ বাৰ্থ এটা আপোনাক দি দিবলৈ ক'লোঁ কিন্তু ইয়াত ডেট অফ বাৰ্থ নহয় আপোনাৰ যিটো প্ৰেজেণ্ট ক্লাছ ষ্টাৰ্ট ডেট সেইটো আপুনি দিব লাগিব
গতিকে মই ইয়াত আপোনাক ভুলবশতঃ ইয়াত মই আপোনাক কৈ ললোঁ যে আপুনি আপোনাৰ ডেট অফ বাৰ্থটো দিয়ক, সেইকাৰণে আপোনাৰ যিটো ক্লাছ ষ্টাৰ্ট হৈছিলে এই বছৰ কিমান মাহৰ পৰা কোন মাহৰ পৰা ক্লাছ ষ্টাৰ্ট হৈছিলে আপুনি সেইটো ছিলেক্ট কৰি ল'ব। ইয়াত আপুনি ধৰি লওক আপোনাৰ যদি ফেব্ৰুৱাৰী বা মাৰ্চৰ পৰা ষ্টাৰ্ট হৈছে তেতিয়াহ'লে আপুনি সেইটো মতে দি দিব, নহ'বা স্কুলত সুধি ল'ব পাৰে যে আমাৰ ক্লাছ কেতিয়াৰ পৰা ষ্টাৰ্ট হৈছিলে। যদি আপোনাক খেলি মেলি লাগে তেতিয়াহ'লে দিয়াৰ পাছত আপুনি তাৰপৰা ছেভেন কণ্টিনিউ অপশ্যনটোত ক্লিক কৰিব। ছেভেন কণ্টিনিউ অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ এইটো ইণ্টাৰফেচ আহি যাব কণ্টেক্ট ডিটেইলছত। ইয়াত আপুনি আপোনাৰ ষ্টেট ছিলেক্ট হৈ থাকিব, আপোনাৰ হোম ডিষ্ট্ৰিক্টটো আপুনি ছিলেক্ট কৰি ল'ব যিটো হয়, তাৰপৰা আপুনি ৰুৰেল নে আৰ্বান এৰিয়া আপুনি দি ল'ব। ৰুৰেল যিহেতু মই এতিয়া ৰুৰেল, সেইকাৰণে ৰুৰেল ছিলেক্ট কৰিলোঁ। তাৰপৰা ছাব ডিষ্ট্ৰিক্টটো আপুনি ছিলেক্ট কৰি ল'ব, তাৰপৰা ভিলেজ আপোনাৰ ছিলেক্ট কৰি ল'ব আপোনাৰ যিখন ভিলেজ হয়। ছিলেক্ট কৰি লোৱাৰ পিছত আপোনাৰ যিটো হাউচ নং বা ষ্ট্ৰীট নং আপুনি দি দিব, আপোনাৰ ঘৰ নম্বৰটো আপুনি ঘৰত সুধি ল'ব, নহ'বা ষ্ট্ৰীট নং যদি আছে আপোনাৰ সেইটো দি দিব। ইয়াত তাৰ পিনক'ডটো আপুনি দিব লাগিব, পিনক'ডটো দিয়াৰ পাছত আপুনি ইয়াত এইটো ছিলেক্ট কৰি ল'ব প্ৰি মেট্ৰিক স্কলাৰশ্বিপ ফৰ মাইনৰিটি অপশ্যনটোত ক্লিক কৰি দিব। তাৰপৰা আপোনাৰ তললৈ আহি যাব, ইয়াত আপুনি এতিয়া হৈ গ'ল আপোনাৰ গোটেইখিনি বস্তু কমপ্লিট। এতিয়া আপুনি বন ফায়াৰ যিখন চাৰ্টিফিকেট আছে সেইখন আপুনি আপলোড কৰিব লাগিব। তাৰ কাৰণে ইয়াত দেখিছে বনফাইড ষ্টুডেণ্ট অফ ইনষ্টিটিউচন, ইয়াত আপুনি ডাউনলোড অপশ্যনটোৰ বাবে ডাউনলোড অপশ্যনটোত ক্লিক কৰিব। লগে লগে এখন ফৰ্ম আহি যাব এনেকৈ, সেইখিনি মই এতিয়া হাইড কৰি দিছোঁ কাৰণ মোৰ পাৰ্চনেল ডিটেইলছ আছে। ইয়াত আপুনি এখন ফটো লগাব, তাত আপোনাৰ এটা ষ্টাম্প মাৰি দিব আপোনাৰ স্কুলে ইনষ্টিটিউটে। তাৰপৰা আপোনাৰ যিটো ৰোল নম্বৰ আছে সেই ৰোল নম্বৰটো আপোনাক ইয়াত লিখি দিব আপোনাৰ স্কুলত। তাৰপৰা প্ৰিন্সিপালৰ আপোনাৰ যিজন হেড অফ ইনষ্টিটিউট আছে তেওঁ ইয়াত এটা ছিগনেচাৰ মাৰিব, লগতে তেওঁ কণ্টেক্ট নম্বৰটো দিব। আৰু এইফালে ছিল অফ ইনষ্টিটিউট আপোনাৰ যিখন স্কুল আছে সেইখনৰ এটা ইনষ্টিটিউটে আপোনাক এটা ইয়াত ছিল মাৰি দিব। তাৰপৰা ছিম্পলি এখন আপুনি আনি মেলি ফটো এটা মাৰি ল'ব বা স্কেন এটা কৰি ল'ব, স্কেনটো কৰি আপুনি ইয়াত আপলোড অপশ্যনটোত যাব, গৈ মেলি আপুনি এখন জমা কৰি দিব লাগিব। ইয়াত চাওক আপুনি এই ফৰ্মখন আপুনি প্ৰিণ্ট আউট কৰি ল'ব, প্ৰিণ্ট অপশ্যন আছে, প্ৰিণ্ট আউটটো উলিয়াই আপুনি স্কুললৈ লৈ যাব, তাত তেওঁলোকে এইখিনি ফিল আপ কৰি দিব, তাৰপৰা ছাইন মাৰি দিব, ছিল মাৰি দিব, ফটো লগাই লৈ যাব। তাৰপৰা এখন আপুনি ধুনীয়াকৈ স্কেন কৰিব, ফটো মাৰি হ'লেও আপুনি ইয়াত আপলোড অপশ্যনটোত আহিব। আৰু আপুনি ইয়াত ছিম্পলি ইয়াত দেখিছে আপলোড চুজ ফাইল অপশ্যনটো দেখিছে, ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ য'ত ফাইলটো আছে তাত আপুনি ছিলেক্ট কৰিব, ছিলেক্ট কৰি আপলোড নাও অপশ্যনটো ক্লিক কৰি দিব, তাৰপৰা এখন আপলোড হৈ যাব। তাৰপৰা ফাইনেল ছাবমিট অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ কি হ'ব, এইটো ছাবমিট হৈ যাব। তাৰপৰা আপোনাৰ বাকীখিনি প্ৰচেছ কৰিব স্কুলে, আপোনাৰ ছাব ভেৰিফিকেশ্যন কৰিব কি কৰিব, এইখিনিৰ ওপৰত মই এটা ভিডিঅ' আকৌ বনাই দিম যে ভেৰিফিকেশ্যন প্ৰক্ৰিয়াটো কেনেকৈ হয় কি হয় সেইটো ওপৰত মই বনাই দিম। গতিকে আপুনি এইখিনিলৈকে কামখিনি কৰি ল'ব। গতিকে আপোনালোকে এই স্কলাৰশ্বিপটোত এপ্লাই কৰিব কাৰণে যিটো ৱেবছাইটত যাব লাগিব সেই ৱেবছাইটটোৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম। আপোনালোকে লিংকটোত ক্লিক কৰাৰ লগে লগে আমাৰ যিটো ডিজিটেল আছে, আমাৰ অফিচিয়েল ৱেবছাইট আছে, তাত আপোনালোকে গুচি যাব। আৰু যোৱাৰ পাছত তাত আপুনি এটা অফিচিয়েল লিংক বুলি পাব, সেই লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এই ৱেবছাইটটোত যাব। আৰু তাত গৈ মেলি মই ভিডিঅ'টো যেনেকৈ আপোনাক দেখুৱাইছিলোঁ তেনেকৈ কৰিব লাগিব। কিন্তু আপুনি যদি পোষ্ট মেট্ৰিকৰ কাৰণে এপ্লাই কৰে তেতিয়াহ'লে প্ৰক্ৰিয়াটো অলপ বেলেগ হ'ব। পোষ্ট মেট্ৰিকত এপ্লাই কৰিলে আপুনি কি কি ডকুমেণ্টছ দিব লাগিব তাৰ ওপৰত এটা মই ভিডিঅ' অলৰেডি বনাই থোৱা আছে। সেই ভিডিঅ'টো মই বনোৱা আজি আপোনাৰ এবছৰৰ ওপৰ হ'ল, গতিকে ভিডিঅ'টোত আপোনালোকে চোৱাৰ পাছত কিছুমান বস্তু আপোনালোকে সাল সলনি দেখিব পাৰে। এতিয়া আপোনাৰ যিটো প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়াটো অলপ সাল সলনি হ'ব পাৰে, গতিকে আপোনালোকে ইমানো বেছি সাল সলনি নেদেখিব। সেইকাৰণে আপোনালোকে যদি পোষ্ট মেট্ৰিকৰ কাৰণে এপ্লাই কৰিম বুলি ভাবিছে তেতিয়াহ'লে সেইটো ভিডিঅ' চাব পাৰিব। সেইটো ভিডিঅ'ৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে সেইটো ভিডিঅ' চাই পোষ্ট মেট্ৰিকৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব। লগতে আপোনালোকে ফৰ্মখন ছাবমিট কৰাৰ পিছত আপোনাৰ ভেৰিফিকেশ্যন প্ৰক্ৰিয়াটো কেনেকৈ হ'ব সেইটো ওপৰতো মই এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকে আমাৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ৰাখক, লগতে ইনষ্টাগ্ৰামত যদি ফ'ল' কৰা নাই ফ'ল' কৰি ল'ব পাৰে, তাতো আপুনি মোক ডাইৰেক্টলি কিবা সুধিবলগীয়া থাকিলে সুধিব পাৰে। লগ পাম আমাৰ নতুন ভিডিঅ'ত, আজিলৈ ধন্যবাদ।